Hello friends, আজি মই আপোনালোকৰ মাজলে লৈ আহিছো এটা নতুন ৰেচিপি হেইটো হৈছে হাঁহৰ মাংসৰ হৈতে মূলা তেনেহলে বলক পলম নকৰকৈ আমি ভিডিঅটো আৰম্ভ কৰো আৰু ইয়াতে মই হাঁহৰ মাংস লৈছো আধা কেজি আৰু এইখিনি কিবা ধুই লৈছো তাৰপিছত হাঁহৰ মাংস বনাবৰ কাৰণে কি কি লৈছো আপোনালোকক দেখুৱাইছো প্ৰথমে লৈছো পিয়াজ এইখিনি এনেকৈ মই কাটি লৈছো তাৰপিছত জলকীয়া এটা তাৰপিছত মই মিক্সিত দিছো সেইখিনি এটা জলকীয়া লৈছো তাৰপিছত তেজপাত তাৰপিছত লৈছো মূলা এয়া চব এটা মূলা লৈছো ডাঙৰ চাইজৰ মূলাটো তাৰপিছত লৈছো আলু আলুখিনি মই এনেদৰে কাটি লৈছো ইয়াতে আছে আদা নহৰু পিয়াজ জলকীয়া সকলোবোৰৰ এটা মই এনেধৰণৰ পেষ্ট বনাই লৈছো আৰু এইবোৰ হৈছে ধনিয়া আৰু এনেকৈ কাটি লৈছো তাৰপিছত কেৰাহীটো গৰম হ'বলৈ দিছো ইয়াতে এতিয়া দিছো পিয়াজ জলকীয়া আৰু তেজপাত এনেকৈ আমি অলপ সময় ভাজি ল'ম কাৰণ যদিহে ইয়াত পিয়াজৰ লগত পানী থাকে তেনেহ'লে পানীখিনি এনেকৈ ভাজি ল'লে শুকাই যাব এতিয়া এইখিনি ভাজি লোৱা হৈ গ'ল তাৰপিছত ইয়াতে দিছো মিঠাতেল তাৰপিছত এনেকৈ দুই তিনি মিনিটমান আমি এইখিনি ভাজি লওঁ এয়া চাওক এইখিনি ভাজি লোৱা হৈ গ'ল এতিয়া ইয়াতে দিছো হাঁহৰ মাংস তাৰপিছত ভালদৰে লাৰি যাব লাগিব হাঁহৰ মাংসখিনি ইয়াতে এতিয়া সোৱাদ অনুসৰি মই নিমখ দিছোঁ আৰু নিমখ দিছোঁ এচামুচ তাৰপিছত দিছোঁ হালধি তাৰপিছত ভালদৰে নিমখ হালধি মাংসটোৰ লগত মিহলাই ল'ব ইয়াতে এতিয়া বনাই থোৱা পেষ্টটো দিছোঁ দিয়াৰ পিছত আকৌ ভালদৰে লাৰি যাব লাগিব আৰু বহুত তেল ওলাইছে এতিয়া ইয়াতে দিছোঁ এচামুচ জিৰাৰ গুড়ি আৰু এচামুচ ধনিয়াৰ গুড়ি দিয়া হোৱাৰ পিছত আকৌ ভালদৰে লাৰি যাম ইয়াতে এতিয়া দিবলৈ লৈছোঁ কাটি থোৱা মূলা আৰু আলুবিলাক দিয়া হোৱাৰ পিছত আকৌ ভালদৰে মিহলাই যাম আলু মূলাবিলাক মাংসৰ লগত এতিয়া এনেকৈ 5-10 মিনিটমান আমাক লাৰি যাব লাগিব আৰু এতিয়া দি আছো ইয়াতে পানী আৰু অলপ সময় পিছতে এনেকৈ উতলিব ধৰিব আৰু এতিয়া ইয়াতে দিছোঁ গৰম মছলা তাৰপিছত দিছোঁ ধনিয়া কাটি থোৱা এতিয়া মিহলাই আছোঁ ধনিয়াখিনি মাংসৰ লগত আৰু এয়া চাওক মোৰ হাঁহৰ মাংসটো হৈ গৈছে তাৰপিছত মই বাটিত ধুই আপোনালোকক দেখুৱাইছোঁ আৰু দেখি লাগিছে নহয় খাওঁ খাওঁ যেন আৰু খাবলৈ বিৰাটে টেষ্টি হৈছিল গতিকে আপোনালোকে এই ৰেচিপিটো এবাৰ বনাই খাবচোন আৰু যিসকলে মূলা খাই ভাল নাপায় এবাৰ এনেকৈ বনাই খাবচোন হাঁহৰ মাংসৰ লগত মূলা নোখোৱা যেন খাই বহুত ভাল পাব মোৰ এই ৰেচিপি বনোৱা ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ